Hello friends, my name is Atiqul Islam and welcome to our YouTube channel Smart Service. Friends, today we are going to see a 2BHK house. This is Hatigaon, Ozonta Pothot, খুব ধুনিয়া এটু গেট হয় দেখিছে ব্যাক সাইডত ঘরটো আছে গ্রাউন্ড ফ্লোরত আৰু ইয়াৰে ৰেন্টটো ৰাখিছে 10000 দুটা বেডৰুম আছে এটা হল আছে টয়লেট কিচেন এটাচ খুব ধুনিয়া ঘৰ আৰু ইয়াৰে ৰেন্টটো 10000 অনলি গাড়ী পার্কিং হ'ব সো বলক আজিৰে ভিডিওটো আৰম্ভ কৰো লেটস গো এটু ৰাস্তা হয় দেখিছে কমপ্লিট ৰাস্তা এটু অজন্তা পথত যোৱা ৰাস্তা হয় কমপ্লিট আৰু এটু এটা ৰাস্তা আছে দেখিছে এটু ৰাস্তা আৰু এটো গেট হয় ঘৰটো হলে এটো সো আমি এটা গেটেতে সোমাই যাম এটা গাড়ী পার্কিং হয় গাড়ী পার্কিং কৰিব পাৰিব ধুনিয়াকে এটো এটা জাপি জাপিটো এৰি থৈ গল আৰু এটো ভাবিছো লৈ যাম খুব ধুনিয়া জাপি আৰু এটো গেট এখন বারান্দা পাবো কমপ্লিট এটো ঘৰ হয় এটো আপোনালোকে হল ৰুম বনাও পাৰে কমপ্লিট হল ৰুম ফেনচেন দিয়া আছে গটেখিনি এটো এটা বেডরুম হয় সাইলপ বেডরুম এটো ডাইনিং রুম বনাব পারে এটো ডাইনিং রুম এটো এটা বেডরুম এটো এটা বেডরুম এটো বেডরুম এটো বাহিৰৰ এন্ট্রি এফালে আপুনি কাপোৰ সাপোৰ মেলি দিব পাৰে ইয়াতে কাপোৰ সাপোৰ মেলি দিব পাৰে এটো টয়লেট পানীটো ভাল 24/7 ৰানিং ৱাটাৰ আপনার কিচেন রুম হয় মডুলাইজ কিচেন দেখিছে মডুলাইজ কিচেন হয় হয় এখানে আছে ব্ল্যাক সব পাই যাব মডুলাইজ কিচেন আর পানি তো 24/7 রানিং ওয়াটার পাবো খুব ধুনিয়া পানি ফ্ৰেণ্ডছ ভিডিঅ'টো এইখিনি আছিল আশা কৰোঁ আপোনালোকে চালে আৰু আপোনালোকৰ কিবা বিশেষ প্ৰশ্ন থাকিলে মোক জনাব পাৰে মই 99% কমেণ্টৰ ৰিপ্লাই কৰি থাকোঁ এইটো ঘৰ আজিয়ে বুকিং কৰিব পাৰে আৰু ইয়াৰে ৰেণ্টটো ক'লোঁ 10000 হয় দুটা বেডৰুম আছে এটা হল আছে এটা ডাইনিং ৰুম আছে টয়লেট আছে কিচেন আছে গাড়ী পাৰ্কিং আছে খুব ধুনীয়া পেণ্টটো দেখিছে নতুনকৈ পেণ্ট কৰিছে তো আজিয়ে এই ঘৰটো বুকিং কৰিব পাৰে ডিসক্রিপশনত মোৰ কণ্টেক্ট নম্বৰ আছে মোৰ লগত যোগাযোগ কৰিব পাৰে বা ৰিং কৰিব পাৰে আৰু মই 99% কমেণ্টৰ ৰিপ্লাই কৰি থাকোঁ সো তেনেকুৱা খুব ধুনীয়া ধুনীয়া ঘৰৰ ভিডিঅ' চাবলৈ আজি আপোনালোকে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰক ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব যাক প্ৰয়োজন
সো আজিলৈকে আহোঁ, অ'কে, বাই বাই।